আপোনালোক ফিল্ডখন হ'ব সেইখন তো আৰু আপোনালোক আহিলে এই অডিটৰিয়াম এটা আহি আপোনালোকে জয়েন ল'ব লাগিব তো তাৰপিছত আপোনালোকৰ এইপিনে কাউণ্টাৰ আছে এইবিলাক কাউণ্টাৰবিলাক মই দেখাই আছোঁ কোনটো কাউণ্টাৰত গৈ কি কি ডকুমেণ্টছ দিব লাগিব ক'ত মেডিকেলৰ চেকআপ হ'ব তো আপোনালোকক সম্পূৰ্ণকৈ দেখাই আছোঁ তো আপোনালোকে ভিডিঅ'টো চাই থাকিব এইফালেদি সোমাই আহিলে আপোনালোকৰ প্ৰথম কাউণ্টাৰ এইটো এক নম্বৰ কাউণ্টাৰত এই চাৰজনে আছে আগৰবাৰ যোৱাবাৰো আছিলে তো যোৱাবাৰ নিচিনা বস্তুখিনিকে ইয়াত খালি চাৰি নম্বৰ কাউণ্টাৰলৈকে থাকিব এইটো দুই নম্বৰ কাউণ্টাৰ তো আৰু এইটো হৈছে তিনি নম্বৰ ইয়াত চেষ্ট আৰু হাইটবিলাক জোখা হ'ব তাৰপিছত আপোনালোকৰ আৰু এইপিনে ইয়াত হ'ব আপোনালোকৰ মেডিকেল তো যোৱাবাৰ নিচিনা একে আৰু এতিয়া আগন্তুক এ পি আৰ ইণ্টাৰভিউটোতো এনেদৰে এই আপোনালোকে ইয়াত ডকুমেণ্ট চেক হাইট চেষ্ট আৰু মেডিকেল চেক গোটেইখিনি এই অডিটৰিয়ামটোতে কৰা হ'ব আৰু ত্ৰিছজন পঁচিছজন এনেকৈ মতা হ'ব তো আপোনালোকে ইয়াত সেই ডকুমেণ্টছবিলাক উলিয়াই ল'ব লাগিব তো বাকী প্ৰচেছখিনি আগৰ নিচিনা একে এইখিনিতে আৰু এটা কথা কেণ্ডিডেটবিলাকক ক'ব খুজিছোঁ তো বহুতো কেণ্ডিডেটে নিজৰ ডকুমেণ্টছবিলাক খৰখেদাত পাহৰি আহে তো আপোনালোকে এটা কাম কৰিব ইণ্টাৰভিউৰ আগদিনাখনিয়ে ধুনীয়াকৈ ফাইলত ভৰাই থৈ দিব আৰু আমাৰ ইয়াত ডুপ্লিকেট ডকুমেণ্টৰ প্ৰয়োজন নাই তো আপোনালোকৰ অৰিজিনেল ডকুমেণ্টবিলাক আগদিনাখনিয়ে ভৰাই থৈ দিব
ভিডিওটো মাজতে দুটা কথা কওঁ মোৰ দুজনমান শুভাংশে ফিল্ডখনৰ ৰিভিউ দিবলৈ কৈছিলে তো ফিল্ডখন যথেষ্ট ভাল ধুনীয়া আৰু বতৰো যথেষ্ট ভাল তো আপোনালোকে দৌৰি ভাল পাব আৰু দুই নম্বৰ কথাটো হ'ল যিসকলে কেণ্ডিডেটে ইয়াত ইণ্টাৰভিউ দিবলৈ আহে তো তেওঁলোকে লগত অলপ লাইট ফুড লৈ আহিব ফ্ৰুইটজাতীয় বস্তু নাইবা চকলেটজাতীয় বস্তু লৈ আহিব কাৰণ ইণ্টাৰভিউ কেতিয়াবা দেৰিও হ'ব পাৰে তো যাতে আপোনালোকৰ এনাৰ্জিটো থাকে দৌৰিবৰ কাৰণে বা জঁপিয়াবৰ কাৰণে তো সেইটো কাৰণে আপোনালোকে অলপ খোৱা বস্তু লগত লৈ নিব Come on.